Hello everyone. আমি খান পিকে চাই কি Parijat Nursery Jorhat পৰা আপোনাৰ লগতে কথা কৈ আছে তো আমি আজি একটা সাবজেক্ট আপোনাৰ সিলেক্ট কৰিছে আপুনি কেনেকৈ হাউ টু মেনিউৰ বা আপুনি কেনেকৈ আপুনি কেমিক্যাল ফাৰ্টিলাইজাৰটো হালিব প্লাছ খান লগতে এইটো আপোনাৰ লগতে আমি আজি শেয়াৰ কৰিব কাৰণ প্লাছ যদি সাফিচিয়েন্টলি মেনিউৰটো নাপায় বা ফাৰ্টিলাইজাৰটো নাপায় তাৰ লগতে বেলেগ বেলেগ প্ৰবলেম ওলাব পাৰে এজ ফৰ এক্সাম্পল যে ফ্ৰুটছ খানটো কমটি ওলাব পাৰে আৰু সেকেন্ডলি দ্য ফুলটো ফুলাৰ পিছতে ফুল ফ্ৰুটছে কনভাৰ্ট হ'বলৈ এইটো চান্সটো কমটি থাকিব পাৰে তো কোনো জায়গাতে কেতিয়াবা ডেফিচিয়েন্সি থাকিব পাৰে আৰু ইণ্ডিয়া বেলেগ বেলেগ কৰ্ণাৰ পৰা ফ্লাছ খান আমাৰ ওচৰত আহি থাকে তো বেলেগ বেলেগ জায়গাৰে যিটো কেমিক্যাল মাটিৰ যিটো আপোনাৰ তাৰ মেনিউৰ থকাটো বেলেগ বেলেগ হ'ব পাৰে কোনোবা জায়গাটো ফাৰ্টিলাইজ হ'ব পাৰে কোনোবা ফাৰ্টিলাইজ নহ'ব পাৰে তো এইটো কাৰণে আমি ভাবিছে যে আপুনি কেমিক্যালি ৰিলিজিয়াছলি হেভ টু পুট ইট টুৱাইচ ইন এ ইয়াৰ সালতে দুইবাৰ হালিব লাগে তো কেনেকৈ হালিব লাগে এইটো আমি আপোনাৰ লগতে দেখাই দিব একটা ডেমো কৰি কিনে একটা প্লান্ট লগতে আমি মেংগো প্লান্ট লগতে দেখাই দিব এইটো আপোনাৰ এটা আম্ৰপলি ভেৰাইটি মেংগো ভেৰাইটি আছে এইটো আমাৰ ইয়াতে প্লান্টছ খান এতিয়া ইয়াৰ এজ হৈছে 5-6 ইয়াৰ্ছ পুৰণা হৈছে তো আমি আপোনাক যেটো আজি মেনিউৰ ড'জটো দিব এইটো হ'ল 5-6 ইয়াৰ্ছ প্লান লগতে এনেকা ড'জটো দিব লাগে যদি ডাঙৰ গছ হয় তাতে বেছি হালিব লাগিব আৰু কমটি সৰু হ'লে ইয়াত পৰা অলপ কমটি হালিলেবি হ'ব তো ফাৰ্ষ্ট অফ অল আপুনি যেটো জায়গা সিলেক্ট কৰিব দেয়াৰ শুড নট বি ৱাটাৰ লগিং আমাৰ নাগালেণ্ডতো এনেকুৱা প্ৰবলেম নাথাকে কাৰণ ৰাংখাংটো থাকে এইটো কাৰণে ৱাটাৰ লগিং প্ৰবলেমটো নাই হ'লেবি তাৰ সাইডতে মাটিটো পানীটো জমা হ'ব নালাগে এইটো কাৰণে আমি দেখিছে না মাটিটো এনেকা দিয়া আছে এনেকা উঁচা কৰি কিনে দিয়া আছে why because there should not be water logging আৰু ফাৰ্ষ্ট অফ অল আপুনি ইয়াতে জায়গাটো আপুনি ক্লিন কৰি ল'ব লাগে আৰু সেকেন্ড পইণ্টটো হ'ল আপুনি একদম ক্লোজ তে যায় কিনে এটলিষ্ট 2.25 বা 2 ফিট দূৰতে বাহাৰতে ৰাউণ্ড কৰি কিনে আপুনি একবাৰ কুদাল মাৰি কিনে তাতে মাটিটো সফট কৰি ল'ব লাগে আজি আমাৰ লগতে সঞ্জীৱ আছে সঞ্জীৱ আমাৰ লগতে হেল্প কৰি দিব 2 ফিট দূৰতে দিছে না একদম ক্লোজ তে দি কিনে 2 ফিট নিচিনা দূৰতে দিছে আৰু আজি আমি যেটো মেনিউৰ দিব এইটো হৈছে আপোনাৰ মিউৰিয়েট অফ পটাছ MOP এইটো আপুনি দেখিছে এইটো লাল আছে এনেকা কালাৰ নহববি পাৰে বা দেখিবলৈ এইটো নিমখ নিচিনা আছে সল্ট নিচিনা আছে আৰু কালাৰটো লাল আছে কালাৰ লাল নহয় কিলো বেলেগ ৰং বি হ'ব পাৰে বাট এইটো MOP দোকানতে যাই কিনে আপুনি সুধিব মেনিউৰ লগা দোকানতে তাই ক'ব মিউৰিয়েট অফ পটাছ MOP মিন্স MOP ৰুট কষ্ট হৈছে এই ৰুট খানতে হেল্প কৰিব ফ্ৰুটছ খান লাগিবলৈ হেল্প কৰিব আৰু আছে ডায়ামনিয়াম ফসফেট ইয়াতে আপোনাৰ নাইট্ৰজেন বি থাকিব 18% নাইট্ৰজেন থাকিব 46% আপোনাৰ ফসফেট থাকিব নাইট্ৰজেন লগা কাম হৈছে পাতাটো বঢ়াবৰ কাৰণে ফসফেট লগা কাম হৈছে ৰুট আৰু ফ্ৰুটছ খানটো বেছি হ'ব কাৰণে নাম্বাৰছ অফ ফ্ৰুটছটো বেছি হ'ব কাৰণে তো দুইটা ৰোল বেলেগ বেলেগ আছে বাট ইট ইজ বোথ অফ আস ভেৰি এসেনশিয়েল দুইটা আপুনি দিব লাগে আৰু থাৰ্ডলি ইউ হেভ টু পুট সাম অৰ্গেনিক মেনিউৰ আমাৰ ওচৰত ভাৰ্মিকম্পোষ্ট আছে আমি ভাৰ্মিকম্পোষ্ট আপোনাক দেখাব আপুনি ভাৰ্মিকম্পোষ্ট বেছি দিব পাৰে জাষ্ট আমি এক্সাম্পল কাৰণে আমি ইয়াত 2 কেজি টো হালিছে আপুনি বেছি দিব পাৰে আপুনি এটলিষ্ট 3-4 কেজি 5 কেজি দিলে একো দিগদাৰি নাই আপুনি পুৰণা কাউডাং বি দিব পাৰে একো দিগদাৰি নাই আমিতো এটা ভাৰ্মিকম্পোষ্ট দি আছে আৰু ভাৰ্মিকম্পোষ্ট দি আপুনি হালিব পাৰে সেকেন্ডলি আমি যেটো মিউৰিয়েট অফ পটাছ দিছে মিউৰিয়েট অফ পটাছ বি আমি 200 গ্ৰামছ নিচিনা দিছে এৰিয়া 250 গ্ৰাছ এনেকা আপুনি দিব পাৰে আৰু ৰাউণ্ড কৰি কিনে দিব এটা আপুনি মনত ৰাখিব ৰাউণ্ড কৰি কিনে দিব থাৰ্ড আমি দিছে ডায়ামনিয়াম ফসফেট ফসফেটটো ডায়ামনিয়াম ফসফেট লগতে আপোনাৰ নাইট্ৰজেন বি থাকিব আৰু ফসফেট বি থাকিব নাইট্ৰজেন লগা কাম বি কৰিব তো সেপাৰেটলি আপুনি ইউৰিয়া নিদিলে বি এটা কাম দিব আপুনি ডায়ামনিয়াম ফসফেট দিব আৰু একটা আমাৰ লগতে আমি এডভাইস কৰিব যদি আপোনাৰ ফ্ৰুটছ খাদ্য যদি টেঙা হৈ থাকে খাটা হৈ থাকে এইটো কাৰণে আপুনি চুনা বি হালিব পাৰে চুনা বি আপুনি 100 গ্ৰাম নিচিনা হালিব পাৰে চুনা হালিলে তাৰ টেঙা এইটো যেটো টেষ্টটো তাৰ টেঙা খাটা থাকিলে এইটো মিঠা হ'বলৈ চান্স থাকিব আপুনি এইটো কভাৰ কৰি দিব লাগে কেতিয়াবা এনেকা নেকেট নাৰাখিব এইটো আপুনি কভাৰ কৰি দিব কভাৰ কৰাটো একদম জৰুৰী আছে আৰু একটা কমপ্লেইন আপোনাক ক'ব মেংগোৰ লগতে এইটো কমপ্লেইনটো আহি থাকে কেতিয়াবা কি হয় ফ্ৰুটছ খাদ্য ফাটি যায় ইন সাম কেছেছ আপুনি কেতিয়াবা দেখিব এনেকা ফ্ৰুটছ খান মেচিউৰ হোৱা আগত আপোনাৰ তাতে ফাটি যাব এইটো ইয়াৰ এনেকা ব্ৰেক হৈ কিনে যাব ফাটি যাব তো এইটো ডেফিচিয়েন্সি বোৰাক্স কাৰণে ডেফিচিয়েন্সি হৈ থাকে আমি গাছতে বোৰাক্স দিয়া আছে এইটো কাৰণে ডেফিচিয়েন্সিটো হোৱা নাই আপুনি মিনিমাম 50 গ্ৰামছ নিচিনা বোৰাক্সটো হালিব লাগে ইয়াতে আৰু সাইড পৰা হালিব লাগে সাইড পৰা যেনেকৈ আপুনি মেনিউৰ দিছে তেনেকৈ হালিব লাগে আজি আমি দিয়া নাই কাৰণ অলৰেডি আমি দিছে তো এতিয়া আপুনি এপ্ৰিল মাহতে মনত আছে আৰু দিনটা মান্থ অক্টোবৰ এই দুটা আপুনি মনত ৰাখিব আৰু ইয়াৰলি দুবাৰ আপুনি মেনিউৰ কৰিব আৰু যদি ইনকেছ যদি কিবা ইনসেক্টিসাইড বা বেলেগ কিবা এপ্লাই কৰিব লাগে তেতিয়াতো আমি বেলেগ ভিডিঅ'ত আপুনি বেলেগ পৰা সমজাই দিব আমাৰ চেনেলতে ডিটেইলছ আপোনাক দিয়া আছে কিবা যদি আপোনাৰ প্ৰবলেম থাকে কিবা যদি এনকুৱাৰী থাকে ডেফিনেটলি আমাক জনাব এতিয়া আপোনাৰ দুইটা প্ৰবলেম কমটি হ'ব পটাছটো হালাৰ কাৰণে আপোনাৰ ফুল যেটো ওলাইছে না ফুল পৰা ফ্ৰুটছ কানটো দেখিব বেছি ওলাইছে আৰু নম্বৰ অফ ফ্ৰুটছ বি বেছি ওলাইছে আমি অলৰেডি এইটো একচুৱেলি এইটো 2-3 মহিনা হৈছে তো ফ্ৰুটছ কান হোৱাটো আমি অলৰেডি এটা ফ্ৰুটছ কানটো খাইছে এইটো পৰা আমি অলপমান ফ্ৰুটছ কমটি ওলাইছে আৰু সেকেন্ডলি আৰু একটা কথা আছে এইটো পুৰা পুৰি মেচিউৰ হোৱা আগত এইটো ছিঙি কিনে না আপুনি খেৰতে বা কোনোবা ঘাস ভিতৰত সোমাই বা চাউল ভিতৰত সোমাই কিনে ৰাখিব লাগে তেতিয়া তাৰ প্ৰপাৰ আপুনি ৰিজাল্টটো পাব একদম এনেকৈ ইয়াতে মেচিউৰ হৈ কিনে ইয়াৰ পৰা পুৰিটো নাযায় তো এতিয়া কালাৰ হোৱাৰ লগত আপুনি তাত যাই কিনে আৰু চাউলটো হালিলে আপুনি টেষ্টটো তাত ভাল পাব এনেকৈ আপুনি ইউজ কৰিব পাৰিব ইয়াৰ পৰা আপুনি লোকেলি একটা ফ্ৰুট বি পাব আৰু সেফ ফ্ৰুটছ পাব আপোনাৰ হেল্থৰ কাৰণে বি ভাল থাকিব আৰু আমি ভাবিছোঁ এনেকৈ অকল মেংগোতে নহয় বেলেগ ফ্ৰুটছ কাৰণ চবতে আপুনি এনেকৈ হালিব লাগে তেতিয়া ৰিজাল্টটো প্ৰপাৰ ৰিজাল্টটো পাব কাৰণ আমি কেমিকেল ৰিজাল্ট আমি ইউজ নকৰে জেনেৰেলি মানুহে বহুত ভয় কৰি থাকে কিবা কাৰণ এইটোৰ লগতে প্ৰবলেম একো নাই যদি আপুনি পেষ্টিচাইড ইনসেক্টিচাইড ইউজ কৰে তেতিয়া প্ৰবলেম থাকিব পাৰে কিন্তু কেমিকেল মেনিউৰ লগত একো প্ৰবলেম নাই মেইনলি পটাছ এণ্ড ফসফৰাছ এইটো মেইনলি হালিবলৈ ডোণ্ট ফৰগেট ইট কাৰণ আপুনি যেতিয়া বাহিৰৰ পৰা গছ লৈছে ডেফিনেটলি হেভ টু পুট ইট
তো আমি ভাবিছোঁ আপোনাৰ এইটো মেছেজ ইনফৰমেশ্যনটো আপোনাৰ কাৰণে বেছি হেল্পফুল হ'ব আৰু হেল্পফুল হৈ থাকিলে ডেফিনেটলি আমি ভাবিছোঁ আমাৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰিব আৰু এনেকুৱা ইনফৰমেশ্যন আপুনি ৰেগুলাৰ টাইম টু টাইম আপোনাৰ লগত আমি দি যাব চ' থেংক ইউ ফৰ টুডে